নমস্কাৰ মুহূৰ্ত দিব বিচাৰিছোঁ অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। নৱেম্বৰত ৰাজ্যত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। ৰাজ্যিক কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। নৱেম্বৰৰ কোন তাৰিখৰ পৰা কোন তাৰিখ পৰ্যন্ত ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, কেবিনেটত কি কি বৃহৎ ঘোষণা কৰা হৈছে এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰোঁ। আৰু ব্ৰেকিং নিউজ এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ৰাজ্যত নৱেম্বৰত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। চলিত বৰ্ষৰ নৱেম্বৰত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব ৰাজ্যত। পঞ্চায়ত নিৰ্বাচনক লৈ কেবিনেটত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। গুৰুত্বপূৰ্ণ খবৰটোৰ মুহূৰ্তত পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ, অক্টোবৰত জাৰি হ'ব পঞ্চায়ত নিৰ্বাচনৰ অধিসূচনা আৰু নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। পঞ্চায়ত, ব্লক, জিলা পৰিষদৰ সীমা নতুনকৈ নিৰ্ধাৰণ হ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে আজি বৃহৎ মন্তব্য কৰিছে। আগষ্টত নতুনকৈ নিৰ্ধাৰণ হ'ব পঞ্চায়তৰ সীমা। পূৰ্বৰ যি সীমা আছিল সেই সীমা নতুনকৈ নিৰ্ধাৰণ কৰা হ'ব। আগষ্টত শেষ হ'ব পঞ্চায়তৰ সীমা নিৰ্ধাৰণৰ কাম। গুৰুত্বপূৰ্ণ খবৰ মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ, অক্টোবৰত নতুনকৈ ব্লক নিৰ্ধাৰণ কৰা হ'ব। অসমত অক্টোবৰত নতুনকৈ ব্লক পুনৰ নিৰ্ধাৰণ কৰা হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। মুখ্যমন্ত্ৰীৰ মন্তব্য আছে, আমি পৰৱৰ্তী পৰ্যায়ত মন্তব্য শুনাম। কিন্তু তাৰ পূৰ্বে গুৰুত্বপূৰ্ণ খবৰটো এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত। ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব নৱেম্বৰ মাহত আৰু অক্টোবৰ মাহত, চলিত বৰ্ষৰ অক্টোবৰ মাহত অধিসূচনা জাৰি কৰা হ'ব। আৰু পঞ্চায়ত নিৰ্বাচনক লৈ কেবিনেটে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পুনৰবাৰ উল্লেখ কৰিছোঁ, অক্টোবৰত জাৰি হ'ব পঞ্চায়ত নিৰ্বাচনৰ অধিসূচনা আৰু নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। পঞ্চায়ত, ব্লক, জিলা পৰিষদৰ সীমা নতুনকৈ নিৰ্ধাৰণ কৰা হ'ব। আগষ্টত নতুনকৈ নিৰ্ধাৰণ হ'ব পঞ্চায়তৰ সীমা। আৰু পঞ্চায়ত নিৰ্বাচনক লৈ ৰাজ্যিক কেবিনেটত কি কি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, মুখ্যমন্ত্ৰীগৰাকীয়ে কি কি বৃহৎ মন্তব্য কৰিছে এই মুহূৰ্তত পোনে পোনে শুনোৱাৰ চেষ্টা কৰিম। এই ৰাজ্যত পঞ্চায়ত নিৰ্বাচন নৱেম্বৰ মাহত পাতিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আমাৰ পঞ্চায়ত নিৰ্বাচন হোৱাৰ প্ৰাক মুহূৰ্তত প্ৰত্যেকটো পঞ্চায়ত আৰু জিলা পৰিষদ যাতে দুটা বিধানসভাত নাথাকে। সাধাৰণতে এনেকুৱা হয় অসমত যে আমাৰ এখন পঞ্চায়ত জালুকবাৰীটো আধা অংশ আছে, কমলপুৰতো আধা অংশ আছে, বিশেষকৈ ডেভেলপমেণ্ট ব্লকবিলাক, যে উন্নয়ন খণ্ডবিলাক দুটা দুটা সমষ্টিৰ কাভাৰ কৰি উন্নয়ন খণ্ডবিলাক আছে। বিশেষকৈ বিধানসভাৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত এই সমস্যাটো বেছি জটিল হৈ পৰিছে, যে আগতে যদি দুটা ডেভেলপমেণ্ট ব্লক এটা বিধানসভাত আছিল, এতিয়া দুটা ডেভেলপমেণ্ট ব্লকে চাৰিটা বিধানসভা সমষ্টিত স্পৰ্শ কৰিছে। কাৰণ ডিলিমিটেশ্যনৰ সময়তো ব্লক হিচাপত হোৱা নাই, গাঁও হিচাপত হৈছিলে। সেইকাৰণে তাৰ আগতে আমি অসমত আটাইবোৰ ডেভেলপমেণ্ট ব্লক নতুনকৈ পুনৰ নিৰ্ধাৰণ কৰিম আৰু সমষ্টিসমূহৰ পঞ্চায়ত, জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়তসমূহৰ সীমাৰ পুনৰ নিৰ্ধাৰণ হ'ব। আৰু এই পুনৰ নিৰ্ধাৰণৰ কাৰ্যসূচী আগষ্টৰ 30 তাৰিখে শেষ হ'ব। 3 মাহ ক্লেইমছ, অবজেকশ্যন 3 মাহ থাকিব আৰু আগষ্টৰ শেষত শেষ হোৱাৰ লগে লগে ছেপ্টেম্বৰ মাহত ভোটাৰ তালিকা আৰু অক্টোবৰৰ শেষ সপ্তাহত ইলেকশ্যন নটিফিকেশ্যন আৰু নৱেম্বৰৰ শেষ সপ্তাহ, ক'ৰবাত যদি ইলেকশ্যন কমিশ্যনে এটা দুটা দিন ডিচেম্বৰলৈকে যায় যাব, আমি এই সময়ছোৱাৰ ভিতৰতে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে আমি সিদ্ধান্ত। মুখ্যমন্ত্ৰীৰ মন্তব্য আছিল পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে আজি গুৰুত্বপূৰ্ণ মন্তব্য কৰা পৰিলক্ষিত হৈছে। নৱেম্বৰ মাহত অসমত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু অক্টোবৰত অধিসূচনা জাৰি কৰা হ'ব। আৰু পঞ্চায়ত নিৰ্বাচনক লৈ আজি ৰাজ্যিক কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। পঞ্চায়ত, ব্লক, জিলা পৰিষদৰ সীমা নিৰ্ধাৰণ কৰা হ'ব। পুনৰবাৰ জনাইছোঁ, পঞ্চায়ত নিৰ্বাচনক লৈ কি কি বৃহৎ মন্তব্য কৰিছিল, কি কি বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে, পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিম ফুল প্লেটত। পঞ্চায়ত নিৰ্বাচনক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাজ্যিক কেবিনেটত। পঞ্চায়তৰ সীমা নিৰ্ধাৰণ কৰা হ'ব এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা। ৰাজ্যত নৱেম্বৰত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন আমি পূৰ্বতে উল্লেখ কৰিছোঁ।
পঞ্চায়ত নির্বাচনক লৈ কেবেটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করেছে রাজ্যিক কেবিনেটে। অক্টোবরত জারি করা হব পঞ্চায়ত নির্বাচনের অধিসূচনা, অক্টোবরত অধিসূচনা, নভেম্বরত নির্বাচন। আর পঞ্চায়ত ব্লক জেলা পরিষদর সীমা নতুনক নির্ধারণ করা হব, সমষ্টি পুনর্নির্ধারণের নিচিনাক পঞ্চায়েত ব্লকের সীমা নির্ধারণ হব। আগস্টত নতুনক নির্ধারণ হব পঞ্চায়েতের সীমা, আর আগস্টত শেষ হব পঞ্চায়েতের সীমা নির্ধারণের কাম। আগস্টত আরম্ভ হয়ে আগস্টতে শেষ করব সীমা নির্ধারণের কাম। যদরে সমষ্টি পুনর্নির্ধারণ হয়েছিল সেইদরে পঞ্চায়েতের সীমা নির্ধারণ হব, আর পূর্বর সীমাতক এবার সীমা নির্ধারণ করা হব। আর মুখ্যমন্ত্রীগীর মন্তব্য এই মুহূর্ত যেহেতু আছে আমার হাতত, আমি পুনর্বার মুখ্যমন্ত্রীর মন্তব্য শুনার চেষ্টা করি। কথাটো হল যে আমি রাজ্য পঞ্চায়েত নির্বাচন নভেম্বর মাহত পাতিবলে আমি সিদ্ধান্ত গ্রহণ করেছো। আমার পঞ্চায়েত নির্বাচন হওয়ার প্রাক মুহূর্ত প্রত্যেক পঞ্চায়েত আর জেলা পরিষদ যাতে দুটা বিধানসভাত না থাকে। সাধারণত এনেকুয়া হয় অসমত যে আমার এখন পঞ্চায়েত জালুকবাড়িটো আধা অংশ আছে, কমলপুরটো আধা অংশ আছে, বিশেষকৈ ডেভেলপমেন্ট ব্লকবিলাক, যে উন্নয়ন খণ্ডবিলাক দুটা দুটা সমষ্টির কাভার করে উন্নয়ন খণ্ডবিলাক আছে। বিশেষকৈ বিধানসভার সমষ্টির পুনর্নির্ধারণের পিছত এই সমস্যাটো বেশি জটিল হয়ে পড়ছে, যে আগতে যদি দুটা ডেভেলপমেন্ট ব্লক এটা বিধানসভাত আছিল, এটা দুটা ডেভেলপমেন্ট ব্লকে চারিটা নতুন চারিটা বিধানসভা সমষ্টিত স্পর্শ করেছে। কারণ ডিলিমিটেশনের সময়তো ব্লক হিসাবত হওয়া নাই, গাঁও হিসাবত হয়েছিলে। সেই কারণে তার আগতে আমি অসমত আটাইবোৰ ডেভেলপমেন্ট ব্লক নতুনক পুনর্নির্ধারণ করিম, আর সমষ্টি সমূহর পঞ্চায়েত জেলা পরিষদ আর আঞ্চলিক পঞ্চায়েত সমূহর সীমার পুনর্নির্ধারণ হব। আর এই পুনর্নির্ধারণের কার্যসূচী আগস্টর 30 তারিখে শেষ হব, তিনিমাহ ক্লেইমস অবজেকশন তিনিমাহ থাকিব, আর আগস্টর শেষত শেষ হওয়ার লগে লগে সেপ্টেম্বর মাহত ভোটার তালিকা আর অক্টোবরের শেষ সপ্তাহত ইলেকশন নোটিফিকেশন, আর নভেম্বরের শেষ সপ্তাহ করবাত যদি ইলেকশন কমিশনে এটা দুটা দিন ডিসেম্বরলৈকে যায় যাব, আমি এই সময়সার ভিতরতে রাজ্য পঞ্চায়েত নির্বাচন অনুষ্ঠিত করার বাবে আমি সিদ্ধান্ত গ্রহণ করেছো। প্রথম কথাটো হল যে আমি রাজ্য পঞ্চায়েত নির্বাচন নভেম্বর মাহত পাতিবলে আমি সিদ্ধান্ত গ্রহণ করেছো। আমার পঞ্চায়েত নির্বাচন